Hey guys, welcome back to my channel. আজি মই আপোনালোকৰ আগত টমেটো কেচাপ ঘৰতে কেনেকৈ বনাব পাৰি ৰেচিপিটো শ্বেয়াৰ কৰিবলৈ যাই আছো। সো বলো ভিডিওটো ষ্টাৰ্ট কৰোঁ। ফাৰ্ষ্টতে মই 7টামান বিলাহী ভালদৰে ধুই লৈছোঁ, ধুই লৈ কাটি ল'ম। কাটি লোৱাৰ পিছত এটা কেৰাহী গৰম হ'ব দিছোঁ। গৰম হোৱাৰ পিছত বিলাহীখিনি দি দিম। দিয়াৰ পিছত ইয়াতে 1 গিলাচ পানী দিম। Close your eyes, only got one night. Just put your trust in me. Give me everything. I need your love tonight. So baby, please don't fight it. Put your trust in me. I'll give you everything. পানীখিনি যেতিয়া অলপমান উতল আহিব তেতিয়া এটা জ্বলা দি দিম। দিয়াৰ পিছত ভালদৰে বিলাহীখিনি সিজিবলৈ থৈ দিছোঁ। So hold on to me. Look me in the eyes. Under the night sky for eternity. এতিয়া বিলাহীখিনি সিজাৰ পিছত এটা মিক্সিং জাৰত ওলোৱাৰ পিছত ভালদৰে এটা পেষ্ট বনাই ল'ম। পেষ্ট বনোৱাৰ So hold on to me. Look me in the eyes. পেষ্ট বনোৱাৰ পিছত আপোনালোকে বিলাহীখিনি ভালদৰে চেকি ল'ব চেকনিত। চেকাৰ পিছত আৰু এটা কেৰাহীত চেকা বিলাহীখিনি পেষ্টখিনি দি দিব। দিয়াৰ পিছত ভালদৰে আমি লৰাই থাকিম। Never let me go. Right here in your arms is where I wanna be. So hold on to me. Look me in the eyes. Under the night sky for eternity. আমি লৰাই থাকিম। লৰাৰ পিছত ইয়াতে মই 1 বাটি চেনি দি দিছোঁ। দিয়াৰ পিছত আকৌ লৰাই থাকিম। লৰাৰ পিছত 1 চামুচ মই নিমখ দি দিছোঁ। দিয়াৰ পিছত আপোনালোকে ইয়াৰে কনসিস্টেন্সিটো অলপমান ডাৰ্ট হ'ব লাগিব আপোনাৰ। Let me go. Right here in your arms is where I wanna be. তো আমাৰ এতিয়া টমেটো কেচাপ হৈ গ'ল। গাইস আজিলে ইমানে। ভিডিওটো যদি ভাল লাগিল তে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিব। থ্যাংক ইউ এভৰিওয়ান।